জাগিৰোডৰ নগাঁও কাগজকলত কংগ্ৰেছৰ প্ৰতিবাদ আৰু প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে সভাপতি ৰিপুণ বৰা, সাংসদ গৌৰৱ গগৈ আৰু সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নেতৃত্বত বিশাল প্ৰতিবাদী কাৰ্যসূচী নগাঁও কাগজকলত। এই দৃশ্য দেখিবলৈ পাইছে, এনেদৰে নগাঁও কাগজকলৰ পুনৰুজ্জীৱিতকৰণৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বিজেপিৰ ভুৱা প্ৰতিশ্ৰুতিৰ বিৰুদ্ধে প্ৰতিবাদ বুলি এনেদৰে শ্লোগান দি ৰাজপথৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কংগ্ৰেছে। চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল জাগিৰোড, নগাঁও কাগজকল পুনৰুজ্জীৱিতকৰণৰ দাবীৰে কংগ্ৰেছৰ এই উত্তাল প্ৰতিবাদী কাৰ্যসূচী। বিশাল প্ৰতিবাদী সমদলত ৰিপুণ বৰা, গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ সহ কংগ্ৰেছৰ বহু নেতাই অংশগ্ৰহণ কৰিছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰাই তেওঁলোকে চৰকাৰক দাবী জনাইছে যে শীঘ্ৰেই নগাঁও কাগজকল পুনৰুজ্জীৱিতকৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰক বিজেপি চৰকাৰে। কংগ্ৰেছৰ এই প্ৰতিবাদী কাৰ্যসূচী, বিশাল প্ৰতিবাদী কাৰ্যসূচীত বহু নেতাই অংশগ্ৰহণ কৰিছে আৰু কাগজকলৰ কৰ্মচাৰীসকলৰ জীৱন জীৱিকাৰ প্ৰতি ভাবুকি হৈ অহাৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা বুলি মন্তব্য কৰে সংবাদ মাধ্যমৰ সন্মুখত ৰিপুণ বৰা, গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ। কংগ্ৰেছ দলৰ দাবী স্পষ্ট, হিন্দুস্তান পেপাৰ মিল, নগাঁও পেপাৰ মিল, কাছাৰ পেপাৰ মিল পুনৰুজ্জীৱিত কৰক। এই সময়ত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, অসমৰ ৰাইজে আপোনালোকৰ শ্লোগান বিচৰা নাই, আত্মনিৰ্ভৰ ভাৰত বা মেক ইন ইণ্ডিয়া, এইখিনি শ্লোগান জৰিয়তে আমাৰ পেপাৰ মিল পুনৰুজ্জীৱিত নহ'ব। আমি বিচাৰিছোঁ স্পেচিয়েল পেকেজৰ ঘোষণা কৰক। 6 বছৰ হৈ গ'ল, স্পেচিয়েল পেকেজৰ নামখিনি কৈ আছে কিন্তু আমি কামত আমি দেখা পোৱা নাই। মই বিভিন্ন সময়ত প্ৰয়াত বিত্তমন্ত্ৰী অৰুণ জেটলী ডাঙৰীয়া নিজে গৈ লগ পাইছোঁ, তেওঁলোকে কৈছে আমি কৰিমহে, কিন্তু আজি দেখা পাইছে এতিয়ালৈকে একো কৰা নাই, মাত্ৰ শ্লোগান। আত্মনিৰ্ভৰ ভাৰতৰ কথা কয় কিন্তু আজি আত্মনিৰ্ভৰ নহয়, আত্মহত্যা কৰিবলৈ হৈছে, বাধ্য হৈছে আমাৰ অসমৰ মানুহজনক। আৰু যি সময়ত আজি নিবনুৱা সমস্যালৈ মানুহৰ আজি কান্দিছে, সেই সময়ত আজি এই পেপাৰ মিল বন্ধ কৰি ৰাখিছে, সেই সময়ত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কেলেংকাৰী হৈছে, সেই সময়ত নিজীকৰণ কৰি এই বৰ্তমানৰ অসমৰ বিজেপি চৰকাৰ আদানী আৰু আম্বানী মুনাফাৰ কাৰণে কাম কৰি আছে, নিজীকৰণ কৰি আছে। সেইকাৰণে অসমৰ ৰাইজৰ ওচৰত এটাহে ৰাস্তা, গোটৰ জৰিয়তে অহা নিৰ্বাচনত এই বিজেপি চৰকাৰক বিদায় দিয়ক আৰু কংগ্ৰেছৰ চৰকাৰ গঠন কৰি পুনৰবাৰ যে আমাৰ মূল যে সমস্যা, এই নিবনুৱা সমস্যাৰ বাবে এটা সঠিক পদক্ষেপ লোৱা এটা কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ আশীৰ্বাদ কৰক। নিশ্চয় কৰিম। আজি কিয় আজি কাগজকলৰ পেকেজ আমি পোৱা নাই? যিহেতু মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া যি ধৰণৰ নেতৃত্ব লাগিছিল নেতৃত্ব ল'ব পৰা নাই, যি ধৰণৰ কামাণ্ডিং হ'ব লাগিছিল কামাণ্ড কৰিব পৰা নাই। তেওঁ ইয়াত এটা কথা কয়, দিল্লীত গৈ আকৌ তেওঁলোকে মনোব্ৰত লয়, দিল্লীত গৈ তেওঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ওপৰত হেঁচা দিব পৰা নাই। কিন্তু আজিৰ দিনত কংগ্ৰেছৰ চৰকাৰ হ'লেহেঁতেন, কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'লেহেঁতেন, বলিষ্ঠ নেতৃত্ব লৈ আমি বাধ্য কৰালেহেঁতেন কি কেন্দ্ৰীয় চৰকাৰ আমাৰ কাৰণে এটা পেকেজ দিয়ক। আমি ক'লেহেঁতেন প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া, আপুনি 7,000 কোটি টকা লৈ ডাঙৰ প্ৰাইভেট জেট কিনিছে, সেই প্ৰাইভেট জেটটো আপোনালোকে বাদ দিয়ক, আমাৰ এই অসমৰ নিবনুৱা যুৱকসকলৰ কাৰণে হিন্দুস্তান পেপাৰ মিল, নগাঁও পেপাৰ মিল, কাছাৰ পেপাৰ মিলৰ পুনৰুজ্জীৱিত কৰক। এছআই কেলেংকাৰী মাত্ৰ এটা নাটক, তেওঁলোকে চাব কি আজি এই প্ৰাক্তন DIG হওক বা দীপন ডেকাই হওক যি ধৰণৰ আজি শাস্তি দিব লাগে, শাস্তি দিয়া নাই, তেওঁলোকক VIP হিচাপে ট্ৰিট কৰি আছে। এইটোৱে হ'ল BJP এটা ৱাশ্বিং মেচিন হিচাপে কাম কৰে, যিসকল কেলেংকাৰীৰ লগত জড়িত তেওঁলোকক BJPয়ে ৰক্ষণা বক্ষণা দিয়ে। আজি দীপন ডেকাও ৰক্ষণা দি আছে, VIP দৰে ট্ৰিটমেণ্ট দি আছে, PK ডক্টৰো ভালকৈ একদম এস্কৰ্ট পাৰ্টি দি ৰেড কাৰ্পেট ৱেলকাম দি আছে। এজন এটা ক্ৰিমিনেল এটা ৰেড কাৰ্পেট ৱেলকাম দিব লাগে নেকি? কিন্তু আজিয়ে আমি গম পাইছোঁ
কি অসম সরকারৰ তদন্ত ওপৰত বিশ্বাস নাই যিহেতু এই পি কে দত্ত পিছত আৰু দীপন ডেকা পিছত মুখ্যমন্ত্ৰী কাৰ্যালয় নিজৰ মানুহ বিষয়ভাৱে সকলো জড়িত আছে ৰিমট কণ্ট্ৰল তেওঁলোকৰ হাতত আছে সেইকাৰণে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ মানুহখিনি তদন্তৰ ভিতৰত সামৰিব লাগে ভিন্ন উদ্যোগ স্থাপন কৰিছিল আৰু অসমৰ এই দুটা ৰাজহুৱা খণ্ডৰ বৃহৎ উদ্যোগ নগাঁও কাগজ কল আৰু কাছাৰ কাগজ কল কংগ্ৰেছ চৰকাৰৰ দিনতে হৈছিল ইয়াৰ পূৰ্বেও যেতিয়া ব্যক্তিগতকৰণৰ এটা প্ৰচেষ্টা চলিছিল সেইখিনি সময়ত অসমৰ কংগ্ৰেছ নেতৃবৃন্দই এই মিল দুটা ব্যক্তিগত খণ্ডত যাবলৈ দিয়া নাছিল পৰৱৰ্তী সময়ত বিভিন্ন কাৰণবশত যেতিয়া 2015 চনৰ পৰা এই মিলকেইটাৰ অৱস্থা বেয়া হ'ল তেতিয়া আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে নিজে অসমত উপস্থিত হৈ অসমৰ ৰাইজক আশ্বস্ত কৰিছিল এই মিল দুটা তেওঁলোকৰ চৰকাৰখন আহিলে খুলি দিব আজি সেই প্ৰতিশ্ৰুতি দিয়া ছবছৰতকৈ অধিক কাল হ'ল আৰু যোৱা সময়ছোৱাত অসমত থকা বিজেপি চৰকাৰ দিল্লীত থকা কেন্দ্ৰৰ বিজেপি চৰকাৰে অসমৰ ৰাইজক বিভিন্ন সময়ত মিছা কথা কৈ আহিছে আনকি তেওঁলোকে সংসদকো এৰা নাই সংসদত তেখেতসকলে কৈছে যে এই মিল দুটা ৰিভাইভেলৰ বাবে 4,141 কোটি টকা 2014 চনৰ পৰা বিজেপি চৰকাৰে দিছে কিন্তু আপোনালোকে যদি ইয়াৰ কৰ্মচাৰীসকলক সোধে তেখেতসকলে ক'ব ইয়াত এপইচাও পোৱা নাই ইয়াত বিভিন্ন দুৰ্নীতিও হৈছে কিন্তু এই দুৰ্নীতিৰ মানে এতিয়া বৰ্তমানে কৰ্মচাৰীসকলক দৰমহা দিয়া নাই কিন্তু এই বছৰত এটা ইঞ্জিন কিনিছে কাছাৰ পেপাৰ মিলত কমিশ্যনৰ লোভত আৰু অসম বিধানসভাৰ ভিতৰত অসম বিধানসভাৰ বাহিৰত সংসদৰ ভিতৰত সংসদৰ বাহিৰত অসমৰ আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিসকলে বিভিন্ন সময়ত এই মিল দুটা ৰিভাইভেলৰ বাবে মাত আমি মাতি আহিছোঁ আপোনালোকৰ মনত নিশ্চয় থাকিব যোৱা 3 ডিচেম্বৰ 2019 তাৰিখে অসম বিধানসভাৰ মজিয়াত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই নিজৰ ব্লেডেদি নিজৰ হাত কাটি পেলাই প্ৰতিবাদ জনাইছিল বিধানসভাত যে আমাৰ এই মিল দুটা ৰিভাইভেল কৰিব লাগে আমিও 2016 চনৰ পৰা বিভিন্ন মাধ্যমত অসমৰ বিধানসভাত প্ৰতিটো অধিৱেশনৰ সময়ত অসম চৰকাৰক ডিমাণ্ড জনাই আহিছোঁ অসম চৰকাৰে আমাক ইমান মিছা প্ৰতিশ্ৰুতি দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ উপস্থিতিত কয় যে কেন্দ্ৰ চৰকাৰৰ লগত প্ৰধানমন্ত্ৰীৰ লগত এই মিলকেইটা ৰিভাইভেলৰ কাৰণে 1900 কোটি টকা পেকেজ 900 কোটি টকা পেকেজ দিয়া হ'ব আৰু এতিয়ালৈকে আমি দেখিছোঁ যে এই মিলৰ বিভিন্নজনৰ চিকিৎসাৰ অভাৱত বা আত্মহত্যাও কৰিছে গুৱাহাটী সন্দিকৈ মহাবিদ্যালয়ৰ এগৰাকী সন্দিকৈ উপাধি ছাত্ৰী এই কাগজ কলৰ কৰ্মচাৰীৰ তেওঁ ছোৱালী তেওঁ নিজে বিধানসভাত যেতিয়া উপস্থিত হৈ কান্দিছিল তেতিয়া অসম চৰকাৰে আশ্বস্ত কৰিছিল যে আমি সোনকালে ইয়াৰ কৰ্মচাৰীসকলৰ চকু মানি মুচিম আৰু বৰ্তমানলৈকে একো কাম নকৰিলে আত্মনিৰ্ভৰ ভাৰতৰ শ্লোগান দিয়ে আত্মনিৰ্ভৰ অসমৰ শ্লোগান দিয়ে কিন্তু এতিয়া 20 লাখ কোটি টকাৰ পেকেজৰ কথা কৈছে কোভিডৰ সময়ত অসমৰ এই মিলকেইটা চলাবলৈ বা ইয়াৰ কৰ্মচাৰীসকলৰ বকেয়া দৰমহা দিবলৈ মাত্ৰ 100 কোটি টকা লাগে সেইখিনিও দিব বিচৰা নাই ব্যক্তিগত খণ্ডত তেওঁলোকে কৈ থাকে যে বি আৰ চেটি নামৰ এজন ব্যৱসায়ীক এই মিলটো চাবলৈ আহিছে তেখেতে ইয়াত মিল চলাবলৈ অহা নাছিল তেখেতে অসম চৰকাৰক প্ৰস্তাৱনা দিছিল ইয়াৰ গুৱাহাটীৰ পৰা ইয়ালৈ মেট্ৰ' লাগে ইয়াত এটা ৰিজৰ্ট বনাব ইয়াৰ কৰ্মচাৰী ইয়াৰ অৰ্থনৈতিক উন্নয়নৰ কথা কোৱা নাছিল তেওঁলোকে ব্যক্তিগত খণ্ডত কৰাৰ কথা কৈছিল সেই প্ৰস্তাৱো এতিয়া বিফল হ'ল NCLTত গোচৰ হৈছে আপোনালোকে জানে অসমৰ কেইজনমান উদ্যোগীয়ে এই মিলটো চলাব বিচাৰিছে তেওঁলোকে কৈছে যে যিখিনি পুৰণা বকেয়া সেই বকেয়াখিনি চৰকাৰে দিব লাগে কিন্তু এতিয়ালৈকে সেই কথাও অসম চৰকাৰে কোৱা নাই এইটো দুৰ্ভাগ্যজনক আগন্তুক সময়ত অসমৰ ৰাইজে নিশ্চয় ইয়াৰ এটা উচিত প্ৰত্যুত্তৰ দিব আমি ৰাইজৰ মুখত এই কথাখিনি ক'বলৈ পুনৰবাৰ আহিছোঁ নিৰ্বাচনলৈ 5 মাহ আছে এতিয়াও আমি দাবী জনাওঁ কেন্দ্ৰ চৰকাৰ অসম চৰকাৰে মিল দুটা উন্নয়ন কৰক আৰু আত্মনিৰ্ভৰ অসমক প্ৰকৃতাৰ্থত কৰক ইয়াৰ নিবনুৱা যিসকল বৰ্তমান হৈ গৈছে ইয়াৰ কৰ্মচাৰী তেখেতসকলৰ দুখ মোচন কৰক।